Dok, মানস ৰাষ্ট্ৰীয় উদ্যানলৈ অহা পৰ্যটকসকলক বিভিন্ন অঞ্চল পৰিভ্ৰমণ কৰোৱাই থলুৱা খাদ্যৰে আপ্যায়িত কৰি দেশ বিদেশলৈ উদ্যানখনৰ লগতে দাঁতিকাষৰীয়া এলেকাৰ যোগাত্মক বাৰ্তা কঢ়িয়াই নিয়াৰ প্ৰয়াসেৰে WWF-ৰ উদ্যোগত বিশেষ পদক্ষেপ গ্ৰহণ কৰা হয়। বাক্সা জিলাৰ ককিলাবাৰী লক্ষী বজাৰৰ মানাহ মাউজী গেণ্ড্ৰী ইক' টুৰিজিম ছচাইটিৰ থৌংগাং জংঘল কেম্পত এই উদ্দেশ্যে সংস্থাপন প্ৰত্যাশী স্থানীয় যুৱক যুৱতীৰ বাবে দুদিনীয়াকৈ আয়োজিত প্ৰশিক্ষণ কৰ্মশালাৰ আজি সামৰণি পৰে। কৰ্মশালাত 45গৰাকী যুৱক যুৱতীয়ে ভাগ লয়। কর্মশালাখন উদ্বোধন করে প্রকৃতি প্রেমী চন্দ্রকান্ত বসুমতারিয়ে। শেষত প্রধান বাতৰি সোমোৱাকৈ এবাৰ তথ্যৰ ঘাটি হোৱাতকৈ তথ্যৰ অধিক বুজা হোৱাটোহে গণতন্ত্ৰৰ বাবে গ্ৰহণযোগ্য বুলি ৰাষ্ট্ৰপতি ৰাম